아무래 너 목소리야 비 이만 힘못도 울아 이 바라 걸어보라 이때야 울아 মই আপোনাক সুধিয়ে ঘৰটো ভাড়ালৈ লোৱা নাই আপোনাৰ দেউতাৰ লগত মই এগ্ৰিমেণ্ট কৰিছোঁ আৰু সেই এগ্ৰিমেণ্ট মতে এবছৰ মই এই ঘৰটোত থাকিম কমচে কম এবছৰ এবছৰলৈকে কোনেও মোক এই ঘৰটোৰ পৰা উলিয়াই পঠাব নোৱাৰে আৰে কিয় নোৱাৰি এই ঘৰ মোৰ কথাত চলে এই ঘৰখনৰ মালিক এখেত মাটিৰ মালিকো এখেতে মই যেনেকৈ খুৰাদেউৰ ঘৰত আছোঁ আপুনিও আপোনাৰ দেউতাৰ ঘৰত আছে পাৰ্থক্য মাথো ইমানেই যে মই ভাড়া দি আছো আৰু আপুনি ভাড়া নিদিয়াকৈ আছে সি মোক ইমান ডাঙৰ কথা এটা কৈ থৈ গ'ল আৰু তুমি মুখেৰে মাত এটা নামাতিলা যে যিয়েই নকক তই এই সৰু ছোৱালীজনীৰ ওপৰত ইমান গৰম হ'ব লগা কিয় হ'ল কাৰণ সৰু বাচ্চা মই ভাল নাপাওঁ যাকে তাকে মাক বনাই দিয়ে জাৰজ হয় এইবোৰ জাৰজ সৰু ল'ৰা ছোৱালীকো কোনোবাই ইমান বেয়া পায়নে দাদা অসুৰ যে অসুৰেই দেখিছানে বৌ ঘৰত অহাৰ লগে লগে আৰম্ভ হৈ গ'ল চিঞৰ বাখৰ মাৰা মাৰি ভাৰাতীয়া দাদাই কিন্তু ঠিক দিছে তাক দাদা নিচিনা মানুহক মুখ ঠেকেচা দিবলৈ এনেকুৱা মানুহেই লাগে এই মানুহটোৱে মোক কিয় মাৰিব আহিছিল মইতো একো কৰা নাই এইবোৰ মানুহ অসুৰ হয় দানৱ হয় দানৱৰ অন্তৰত দয়া মৰম সেইবোৰ একো নাথাকে মোক আৰু মাৰিব আহিব একো কৰিব নোৱাৰে মই আছো নহয় বিশ্বাসৰ যোগ্য নহয় তাই যদি তই কোৱা কথাবোৰ সঁচা তেতিয়াহ'লে তই বাচি গ'লি কিন্তু যদি কিবা কানেকশ্যন ওলাই যায় তেন্তে মোৰ হাতত মাৰ্ডাৰ হোৱাটো খাটাং তোৰ সন্মুখতে মাৰিম মই তাইক মাৰি বুজাই দিম মোক প্ৰবঞ্চনা কৰাৰ শাস্তি কিমান ভয়ংকৰ হয় ইমানেই যদি খং মুখে মাৰি নেপেলাই কিয় ইমান সহজতে তোক মই মুক্তি নিদিওঁ মৰি মৰি জীয়াই থাকিব লাগিব তই টেনচন নল'বি মৰি মৰি জীয়াই থকাৰ গোল্ডেন চান্স তোক মই দিম তোৰ হাতত তোৰ ছোৱালীজনীৰ ডেড বডি তুলি দি মোক নুসুধা নুপোচাকৈ যাকে তাকে নি ঘৰত সোমাই লৈছা কিয় তোমাৰ সন্মুখতে সি মোক ইমান বেয়াকৈ ক'লে আৰু তুমি মনে মনে বহি থাকিলা মুখেৰে এটা শব্দ নক'লা ক'ব নোৱাৰিলা থাক যে মই ভাড়া নিদিলোঁ কি হ'ল এই ঘৰখন মোৰ টকাৰে চলি আছে যদি এদিন টকা দিবলৈ বন্ধ কৰি দিওঁ তোমালোকে ভিক্ষাৰী হৈ মৰিব লাগিব হোটেলৰ আগত বস্তা পাৰি বহিব লাগিব ক'ব নোৱাৰিলা এইবোৰ কথা থাক আৰু ক'বাই বা কিয় তোমালোকে চাগে মনে মনে খুব ফুটি পাইছা মোক ইমান বেয়াকৈ কথা শুনোৱা দেখি মনে মনে চাগে ভাবি লৈছা যে মোক পক কৰি ৰাখিবলৈ তোমালোকে এপাত অস্ত্ৰ পাই গ'লা কিন্তু লাভ নাই দেউতা লাভ নাই এই দিগন্ত বৰ বেয়া বস্তু তাৰ গাত যি অস্ত্ৰই আঘাত কৰে সি ফুটা হৈ যায় কাৰণটো কি জানা কাৰণটো হ'ল মোৰ বহুত টকা আছে আৰু আজিৰ দিনত যাৰে টকা থাকে সি ৰজা আৰু ৰজাক যি আঘাত কৰিবলৈ আহে লগে লগে তাক মৃত্যুদণ্ড বিহা হয় ফাঁচি সেইকাৰণে সাৱধান কৰি দিছো ৰজাৰ লগত ধেমালি নকৰিবা গীতা ভাগৱত পঢ়া আৰু মৃত্যুৰ ক্ষণ ঘটি থাকা তাতেই তোমালোকৰ মংগল
ই মুখ চ্যালেঞ্জ দিছে তা কোনেও এই ভাড়াঘরের পরে উলিয়া পঠিয়াব নয় চ্যালেঞ্জ দিছে মুখ ই মুখ চিনি পোয়া নাই কি চিনি ছয় মই তাক ইয়ার পরে উলিয়াই পঠাবলে মুখ বড় বেশি দুদিন হবই লাগিব দুদিন যেটা ঘরের মানুষেও গম পাই যাব যে মোর ফেপেরি পাটি একো লাভ নাই